নমস্কাৰ সকলোকে, ভূপতিছ ব্লগলৈ স্বাগতম জনাইছোঁ। মই ভূপতি। লকডাউনৰ বাবে বহুদিন হ'ল কোনো ব্লগৰ ভিডিঅ' দিব পৰা নাই, কোনো নতুন জেগালৈ মানে ঘূৰিবলৈ যাব পৰা নাই। গতিকে ঘৰতে থাকি কি ভিডিঅ' দিম গোটেই ভাবি পোৱা নাই। আজি মানে বজাৰলৈ যাব গ'লে বজাৰত যাওঁ কিছু গেলামালৰ বস্তু আনিবলৈ, তো চাই থাকিব। আৰু মই এটা নতুন চেনেল খুলিছোঁ, বিকে এডুকেশ্যন বুলি। দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এইটো মই গণিত তাতে মানে সমাধান কৰি দিওঁ। তো চেনেলটোৰ লিংক ডিছক্ৰিপশ্যনত দি দিম, তো চাব। যদি কোনোবা দশম শ্ৰেণীৰ পৰা ছাত্ৰ ছাত্ৰী মোৰ ভিউৱাৰ আছে। আজি বজাৰলৈ যাই আছোঁ, ওলাই এতিয়া বজাৰলৈ যাওঁ। বাইকখনৰ অৱস্থা হৈ আছে কাহিল, বেটাৰী ডাউন হৈ একেবাৰে চুইচ অফ হৈ গৈছে। গতিকে যাব লাগিব চাইকেলৰে, এই পুৰণি বাইকখন মোৰ। তো ৰাস্তাতে গৈ থাকোঁতে লগ পালোঁ আমাৰ অচিন্ত দাক। তেওঁ বজাৰত মানে গৈ আছে গেলামাল আনিবলৈ, আৰু আমি গৈ আছোঁ বজাৰলৈ। ৰাস্তা একেবাৰে ভিৰ নাই, এই 1 মিটাৰ দূৰত থাক, 1 মিটাৰ। পেডেল মাৰি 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 আমি বজাৰলৈ যাওঁ। বৰ্তমান আহি পালোঁ পাতিল অহা হাইস্কুলৰ প্ৰাংগণে। হাইস্কুলত বৰ্তমান স্কুল বন্ধ হৈ আছে, গতিকে আৰু ৰাস্তাত মানুহ এজনো নাই, গাড়ী এখনো নাই, মানে ইমান লকডাউন মানিছে সকলোৱে, মানুহবিলাক সজাগ হৈছে। পুলিচে লগ পায় নাকি? পুলিচে পালে আৰু অৱস্থা বেয়া হ'ব। যেনে কোবাই মাইৰখানে টীকাকৰণ হৈছে নেকি আজি আমাৰ? এনেকৈ আহি পালোঁ শিৱ মন্দিৰ। জয় শিৱ বাবা, যাতে কৰোণাই নাপায় আমাৰ ৰাস্তাতে। ৰেল লাইন বন্ধ একেবাৰে ন? ৰেল লাইনটো পুৰা বন্ধ। আমি আহি পালোঁ সেই বজাৰ, কিন্তু বজাৰত এখনো দোকান খোলা নাই, গোটেই দোকানবিলাক বন্ধ আছে, অনলি গেলামালৰ দোকান খোলা আছে। আমি বস্তুখিনি ল'ম আৰু সোনকালে ইয়াৰ পৰা যাব লাগিব, নহ'লে আৰু অৱস্থা বেয়া হ'ব পাৰে পাছত। বেংকৰ বন্ধ হৈ আছে একেবাৰে। আমাৰ স্কুলখন আহি পালোঁ সেই অৰুণোদয় জ্ঞান বিকাশ একাডেমি, স্কুল হৈ আছে বন্ধ। গতিকে কেতিয়া খোলে স্কুল কোনো ঠিক নাই, লকডাউনৰ ওপৰত নিৰ্ভৰ কৰিব। গতিকে স্কুলত আহিব বৰ মন গৈ আছে, ছাত্ৰ ছাত্ৰীসকলক লগ পোৱা নাই। আৰু পাতিলে ধৰা জাতীয় বিদ্যালয় বন্ধ হৈ আছে, আৰু এইটো তেল ডিপু চলি আছে। তেল ডিপু দেখা পাইছে লকডাউনৰ প্ৰভাৱ। ৰাস্তাত এখনো গাড়ী নাই, এখন ছিংগল বাইক এখনো নাই, ইমান মানে লকডাউন। বৰ্তমান মানুহবিলাক সজাগ হৈছে, তো কোনেও বাহিৰলৈ ওলোৱা নাই। আমিও বিশেষ কাৰণত আহিছোঁ, বাজাৰ কৰা হ'লে সি আমি বস্তুখিনি ল'লোঁ। এতিয়া আমি ঘৰলৈ গৈ আছোঁ। বজাৰৰ চাইকেল চলে বহুত ভাল লাগিছে বহুত দিনৰ মূৰত। তো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিবলৈ ওলাইছোঁ বন্ধুসকল। তো ঘৰতে থাকক, লকডাউন সময়ত বাহিৰলৈ নোলাব, ইমাৰ্জেঞ্চি কামৰ বাহিৰে। আজি মই আহিবলগীয়া পৰিল, ঘৰত ইমানদিন ঘৰতে আছিলোঁ, বজাৰৰ বস্তু আনিবলগীয়া। তো আজি সিমানেই। ভিডিঅ'টো চাই কেনে লাগে জনাব, যদি ভাল লাগিছে লাইক কৰিব।